Hello, Sagatam, the Nessie Lukumoni vloggers in the Hokolu Kakako Hokolu Valias Kokolase Azi Sunday, Aro September, Azi Atastari, our Gorom Porise man Azi did not even idea go to live a man Gorom to Porisek Dom Hamiasu Pak Horlezam, Itia, Sikan Monam, Sikan Pokaramanam, our Lapote, a Masor Conyola Pase, Masor Pony Masala Karibanam, a Hetu recipe. Chicken recipe already my share kuisha apnar lokor logot ar masor koni masala recipe tu moi share kora nai mohabsi hetu banam etia ar recipe tu apnar lokor logot share koim ekane video tu arambho koi disu ar ji hokol mu channel la notun ke aise ar mu channel tu subscribe koi lobo logote bell icon tu tipi dibo bell icon tu ghonta tu mane bell tu bojai dibo ar bell tu bojale jete mo video notification pai jabo prothomote video bilak sabo paribo আৰু এনেদৰে সাপোর্ট কৰি যাব আপোনালোকৰ কমেন্টবোৰ পঢ়ি বহুত ভাল লাগে আৰু মাছৰ কোনৰ ৰেচিপিটি দিয়া বনামকে আৰু কেনেকুৱা হয় কমেন্ট কৰি জনাবলৈ নেপাহৰিব ইমান গৰম পৰিছে নহয় একদম ঘামি গজুকে এতিয়া সব ৰেডি কৰি লৈছো খালি বনাবলৈহে বাকী আছে গুটিখিনি মই বনোৱা আগতে খালি বস্তু ৰেডি কৰি লওঁ ৰেডি কৰি থৈ আহিছোঁ পাকঘৰত আৰু এতিয়া বনাবলৈ যাওঁ চিকেনখিনি ৰেচিপি হেৰি নকৰোঁ অকল মাছৰ পনীৰ ৰেচিপিটো মছলা কাৰিটো ৰেচিপিটো শ্বেয়াৰ কৰিম ঠিক আছে বলক মই এতিয়া পাকঘৰলৈ যাওঁ ৰেচিপিটো বনাওঁ আৰু আপোনালোকলৈ আগবঢ়াওঁ কমেণ্ট কৰি জনাবলৈ নেপাহৰিব কেনেকুৱা হৈছে ৰেচিপিটো আজি মই মাছৰ পনীৰ মছলা কাৰি বনাম এয়া মাছৰ পনীৰখিনি একদম ধুনীয়াকৈ ধুই মেলি লৈছোঁ এইখিনিতে এতিয়া মই কি কৰিম হালধি ধোৱাটো নেদেখালোঁ আৰু লগতে তিল নিমখ সোৱাদ অনুসৰি এইখিনি নিমখ দিছোঁ এইখিনি হাতেদি মই ভালকৈ সানি ল'ম বাৰু আৰু লগতে এয়া নহৰু ছয় সাত ফুটা আঠ ফুটা মানে হ'ব আদা দুটা পিঁয়াজ আৰু এয়া দুটা জলকীয়া মই এটা পেষ্ট বনাই দিম লগতে আপোনালোকে আলু দিব পাৰে মই আলু নিদিওঁ আৰু তেতিয়া মছলা কাৰি বুলি ক'লে হেৰি হ'ব আৰু লগতে এখন পেন পাতি ল'ম এতিয়া এখন দেখিছেনে পেনখন পাতি লৈছোঁ এইখিনি মই এতিয়া প্ৰথমতে ফ্ৰাই কৰি ল'ম চাই থাকক কেনেকৈ বনাওঁ আৰু লগতে এয়া মই এটা বিলাহী সৰু দেই বিলাহী পেষ্ট কৰিম এইখিনি এটা পেষ্ট এটা বনাই আনিম দিবলৈ পাহৰি গৈছিলোঁ আৰু এখন হেৰিখন গৰম হৈ গৈছে ইয়াতে এতিয়া তেল দিওঁ তেলখিনি গৰম হ'লে মই কণীখিনি ফ্ৰাই কৰিম এয়া তেলখিনি একদম গৰম হৈ গৈছে এতিয়া মই এইখিনি ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰি পেলাই এইখিনি হ'লে এইখিনি ফ্ৰাই কৰি ল'ম একদম ফ্ৰাই হোৱাৰ পিছতহে দেখাম এইখিনি মই ঢাকনা লগাই দিম কাৰণ এইখিনি কণীখিনি ফ্ৰাই হৈ থকা মানে মই এইফালে কি কৈছোঁ এখন কেৰাহী পাতিছোঁ আৰু ইয়াতে মছলাখিনি মই তৈয়াৰ কৰিম অকণমান তেল দিছোঁ কাৰণ তেলখন মছলা কাৰি বনাম যিহেতু মছলা দিম আৰু এইখিনি এতিয়া তেলখিনি গৰম হ'বলৈ দিছোঁ এয়া দেখিছে নহয় একদম কেৰাহী গৰম হৈ গ'ল মই এতিয়া ইয়াতে জিৰা চিৰা একো নিদিওঁ ডাইৰেক্ট এই পেষ্টখিনি যে বনাই আনিছিলোঁ সেইখিনি দিম বনাবৰ কাৰণে এইখিনি মোৰ মানে ফেনখন চলাই থৈছিলোঁ গতিকে কপৰত নহ'লে ধৰি চিমনিখন লগাই থৈছিলোঁ গতিকে কপৰটো ভালকৈ নাযাব পাৰে মছলাখিনি দি দিলোঁ মছলাখিনি এতিয়া মই এইখিনি পূৰা মিডিয়াম কৰি পেলাই পূৰা ফ্ৰাই কৰি আছোঁ অলপমান এইখিনি ফাষ্টটো খাবলৈ দিওঁ আৰু মছলাটো তৈয়াৰ কৰিম মছলাটো কি কি দিছোঁ চাই থাকক আপুনি মই লগতে এইখিনি ধনিয়া পাউডাৰ এচামুচ দিছোঁ আৰু লগতে দিছোঁ এতিয়া হালধি হালধিটোতো দিবই লাগিব এয়া হালধি পাউডাৰ দিছোঁ আধা চামুচতকৈ কম দিছোঁ আৰু জলকীয়া গুড়ি দিছোঁ এইখিনি আধা চামুচতকৈ কম দিছোঁ বেছি মছলা নিদিওঁ গৰমো পৰিছে আৰু ধনিয়া পাউডাৰ একদম এইখিনি দিছোঁ এইখিনি জিৰা পাউডাৰ দেই গৰমত মোৰ মানে আজি বহুত গৰম একদম কিবা হৈ গৈছোঁ আৰু কাশ্মীৰ ৰেড চিলি পাউডাৰ দিম যিহেতু মছলা কাৰি কালাৰটোৰ কাৰণে সেইখিনি দেখিছেনে অকণমান সৰহকৈ দিছোঁ সেইখিনি দি পেলাই এতিয়া মই কি কৰিম অলপ ঠাণ্ডা পানী দিম এইয়া ঠাণ্ডা পানী দি পেলাই এটা মছলা লাটো বনাই ল'ম একেবাৰে সহজ মই আগতে কেইবাদিনো বনাই আছোঁ সেইকাৰণে বনাই খাই আছোঁ মই হৈছে যে গৰম হ'লেওতো খোৱাটোতো খাব লাগিবই ন সেইকাৰণে এইখিনি হৈ গৈছে থৈ দিওঁ এতিয়া এইখিনি চাওঁ কি হৈছে এইয়া এইখিনি মছলাখিনি এতিয়া মই এনেকৈ ভাজি আছোঁ মানে পিঁয়াজ আদা নহৰু বিলাহী জলকীয়া এইখিনি অকণমান ভালকৈ মানে কালাৰটো চেঞ্জ হ'ব লাগিব তেতিয়াহে দিম মানে কেঁচা ভাগৰ গোন্ধটো যাব লাগিব ঠিক আছে মই এইখিনি ভাজি লওঁ দেখিছে নহয় পূৰা সেইখিনি ভাত খাই গৈছে আৰু এতিয়া মই এইখিনি দি দিওঁ যিখিনি বনাই থৈছিলোঁ বাছ এইখিনি এতিয়া দি দিয়াৰ লগে লগে আপুনি গেছটো মিডিয়াম কৰি দিব এইটো মিডিয়াম আছে
আৰু এখিনি মশলাখিনি পুৰা মানে তেলটো নুলুৱালৈকে হ'বলৈ দিব হ'ব কাৰণে মই এটা কি কৰি মাজে মাজে চাই থাকিম বাৰু এখন ঢাকনা মাৰি থৈ দিম গেছটো একদম ল' ফ্লেমত আৰু মাজে মাজে চাম মই যে ঢাকনাখন দাঙিম মাজতে মই দুবাৰমান চালোঁ দেই একদম চিমত দি থৈছোঁ দেখিছে তেলটো ওলাই গৈছে নাই আৰু কালাৰটো একদম চেঞ্জ হৈ গৈছে এয়া অন্তত 5 মিনিটমানেই থলোঁ নে 4 মিনিটমানেই হ'ব আপোনালোকে থ'ব আৰু এনেকুৱা যেতিয়া মানে আপোনাৰ তেলটো ওলাই যায় কালাৰটো চেঞ্জ হৈ যায় আৰু পিঁয়াজৰ পৰিমাণটো কমি আহে সেইটোৱে হৈছে হেৰি মছলাৰ পকাৰ হেৰি তেলটো পূৰা ওলাই আহিছে আৰু লগতে এতিয়া আপুনি ইয়াতে কি দিব জানেনে গৰম পানী দিব দেই ঠাণ্ডা পানী নিদিব একদম উতলা গৰম পানী দিব মই একদম উতলা গৰম পানী দিছোঁ আৰু মখা মখা হ'ব লাগে এইখিনি উতলিব লাগিব ৰ'ব এতিয়া উতল এটা আহিব আৰু লগতে আপোনাক মই সেইটো বস্তু দেখাই দিম এতিয়া চাওক ফ্ৰাই পেনখনত মই এয়া কণীখিনি ফ্ৰাই কৰি পেলাই এনেকৈ সৰু সৰু টুকুৰা টুকু কৰি ল'লোঁ হয় ন সৰু টুকুৰাও সিজি গৈছে পূৰা দুইটা চাইড ধুনীয়াকৈ সিজিছে এয়া নিসিজিলেও কথা নাই ইয়াত অলপমান দেৰি থাকিব নহয় আৰু ইয়াৰ উতল আহিলেই আৰু ৰ'বলৈ দৰকাৰ নাই কণীখিনি দি দিওঁ মই দিয়ে দিম আৰু আপুনি কণীখিনি নহয় কেতিয়াবা আপুনি ইয়াৰে পিঁয়াজ আৰু হেৰি নহৰু দি কাটি সেনেকৈও ফ্ৰাই কৰি খাব পাৰে তেতিয়া মাছৰ কণী চিজনে হয় আৰু এইখন দেখিছে এতিয়া আকৌ মই তেলটো ওলাবৰ কাৰণে আৰু সিজিবৰ কাৰণে এইখন চৰি বেলেগ এখন আহি গৈছে এয়া মই এতিয়া কি কৰিম ঢাকনা লগাই দিম আৰু মিডিয়ামত থৈ দিম চাব মোৰ অলৰেডি হৈয়ে গৈছে আৰু পাছত আপোনালোকক মই দেখাম এইয়া দেখিছেনে পূৰা যিটোখন দি দিছিলোঁ এইখন পূৰা মছলা কাৰী কাৰী বুলি ক'লেতো অকণমান জোলটো থাকিবই লাগে হয় নাই আপুনি এইখনেদিয়ে ভাত খাব পাৰিব আৰু লাষ্টত মই এটা বস্তু দিয়াই নাই সেইটো হৈছে নিমখটো কণী ভাজোঁতেও দিছোঁ হেৰিয়তো দিছোঁ সেইকাৰণে এতিয়া বেছি নিটো বেছি হৈ যাব সোৱাদটো নিকৈ চাই পেলাই নিমখটো চবেই নিজৰ নিজে এটা আন্দাজত দিয়ে এখন দেখিছেনে কণী মছলা কাৰীখন একদম ঝটপট বনাব পাৰি আপোনালোকে ভাজিহে খায় কেতিয়াবা এনেকৈও হেৰি কৰিবচোন আৰু ইয়াতে আপুনি পিঁয়াজ আৰু নহৰুটো কাটিও ফ্ৰাই কৰিব পাৰে তেতিয়াও ভাল হয় কিন্তু এনেকৈও ভাল হয় মই আজি এনেকৈ নকৰিলোঁ গৰমো যিহেতু বহুত পৰিছে ৰেডি হৈ গৈছে একদম লাষ্টত আপোনাৰ কালাৰটো কেনেকুৱা হয় দেখাওঁ এয়া মাছৰ কণীৰ মছলা কাৰীখন ৰেডি হৈ গৈছে আৰু কেনেকুৱা হৈছে কালাৰটো আপোনালোকেও বনাব খাব আলহীকো খাব আৰু জনাব কেনেকুৱা হৈছে